Hello students, welcome to RS classes Assam once again. আজি আকৌ এটা প্ৰবলেম লৈ আহিছো বৃত্তৰ য'ত জড়িত হৈ আছে স্পৰ্শকৰ উপপাদ্য আৰু ত্ৰিভুজৰ এটা উপপাদ্য। ওকে, এটো যদি তুমি সলভ কৰিব বিচাৰিছা সেই দুটা উপপাদ্য তুমি নিশ্চিতভাৱে জানিব লাগিব। উপপাদ্যটো কি হয়? বৃত্তৰ ওপৰত যদি আমি এডাল স্পৰ্শক অংকন কৰো, ঠিক আছে, আৰু বৃত্তৰ কেন্দ্ৰৰ পৰা যদি আমি ব্যাসাৰ্ধটো সংযোগ কৰি দিও, ক'ত সংযোগ কৰিম? এই যেটো স্পৰ্শক বিন্দু বা পইণ্ট অফ কন্টাক্ট বুলিও কয় ইংলিছত। ওকে, স্পৰ্শক বিন্দু তাত যদি আমি সংযোগ কৰো তেনেহলে যি কোণ উৎপন্ন হয় হেতু লম্ব হয়। লম্বভাৱে কোণ উৎপন্ন কৰে মানে 90 ডিগ্ৰী এংগল বনায়, ঠিক আছে, পারপেন্ডিকুলার হয়। ওকে, ৰেডিয়াস ইজ পারপেন্ডিকুলার টু দ্য পইণ্ট অফ কন্টাক্ট। ওকে, ত্ৰিভুজৰ উপপাদ্য মতে যদি দুটা বাহু সমান হয় তেনেহলে বিপৰীত কোণবোৰ কি হয়? সমান হয়। মানে এই বাহুটোৰ বিপৰীত কোণ এটো হয় আৰু এটো বাহুৰ বিপৰীত কোণ এটো, এই দুটা কোণ কি হ'ব? সমান হ'ব। ঠিক আছে, এতিয়া প্ৰবলেমটো আমি চাও কি হয়। প্ৰবলেমটো আমাক অলৰেডি দিয়া আছিল যে POQ এংগলটো 70 ডিগ্ৰী। ওকে, আৰু আমি জানো যে বৃত্তৰ ভিতৰত এই OP আৰু OQ কি হ'ব? ব্যাসাৰ্ধ হ'ব। ওকে, ব্যাসাৰ্ধ OP আৰু OQ ব্যাসাৰ্ধ, গতিকে OP আৰু OQ কি হ'ব? সমান হ'ব। আৰু OPQ এটা ত্ৰিভুজ হৈ গ'ল, গতিকে এই এংগলটো আমি x বুলি লৈ লওঁ। এইটো এংগল x হ'ব কিয়? কাৰণ ব্যাসাৰ্ধ সমান, গতিকে ব্যাসাৰ্ধৰ বিপৰীত কোণ কি হ'ব? সমান হ'ব, কাৰণ এইটো এটা ত্ৰিভুজ গঠন কৰিছে, এই গতিকে এইটো x আৰু x। এতিয়া ত্ৰিভুজৰ কোণ সমষ্টি ধৰ্ম এংগল সাম প্ৰপাৰ্টি ট্ৰায়াঙ্গেলৰ যদি ইউজ কৰো ত্ৰিভুজৰ কোণ সমষ্টি ধৰ্ম। ওকে, কি হ'ব? OPQ plus PQO plus POQ 180 ডিগ্ৰী হ'ব। ওকে, এতিয়া OPQ আমি কি ধৰিছো? x ধৰিছো, আৰু PQO কি ধৰিছো? x ধৰিছো, আৰু POQ 70 ডিগ্ৰী দিয়া আছে ইকুৱেলস টু 180 ডিগ্ৰী। ওকে, x plus x হৈছে twice x, 70 ই সাইডে গৈ 180 পৰা মাইনাস হ'ব। ওকে, so twice x equals to 110 ডিগ্ৰী। এতিয়া 2 মাল্টিপ্লাই হৈছে x ৰ লগত, ই সাইডে গৈ হৰণ কৰিব 110 ডিগ্ৰী, ডিভাইড কৰাৰ পাছত আমি কি পাম? x equals to 55 ডিগ্ৰী। ওকে, এতিয়া নেক্সট উপপাদ্য আমাৰ ব্যৱহাৰ হ'ব ইয়াত। এতিয়া OPT কি হ'ব? 90 ডিগ্ৰী, কাৰণ OP ব্যাসাৰ্ধ হয় আৰু এই P বিন্দুটো হয় স্পৰ্শক বিন্দু, পইণ্ট অফ কন্টাক্ট। ওকে, সো OP লম্ব হ'ব PT ওপৰত। ওকে, OP will be perpendicular to PT, okay, according to the theorem উপপাদ্য মতে। গতিকে OPT কি হ'ব? 90 ডিগ্ৰী। ঠিক আছে, এতিয়া OPT যদি 90 ডিগ্ৰী হয় তেনেহলে OPT যদি আমি ভাঙি দিও এনেকে, ওকে, OPQ plus TPQ কি হ'ব? 90 ডিগ্ৰী হ'ব, কাৰণ অলৰেডি 90 ডিগ্ৰী সমান হয় দুটা এংগল। যদি আমি ইয়াত দুটা এংগল আছে দেখি পাইছা নহয়? ওকে, এতিয়া OPQ কি হয়? x হয়, x বহাবা OPQ স্থানত, আৰু TPQ to TPQ ৰাখি দিবা ইকুৱেলস টু 90। এতিয়া x আমি কিমান পাইছিলো? 55 ডিগ্ৰী ওপৰত চাইছা, পুট কৰা ভ্যালু। ওকে, তাৰপিছত 55 ডিগ্ৰী ই সাইডে 90 পৰা মাইনাস কৰা, সো 90 minus 55 হৈছে 35 ডিগ্ৰী, গতিকে TPQ এংগলটো হৈছে 35 ডিগ্ৰী। ওকে, গতিকে আমাৰ কাৰেক্ট আনসাৰ কি হ'ব? 35 ডিগ্ৰী। আন্ডাৰস্টুড? 35 ডিগ্ৰী। ওকে, এই কোৱেশ্চনটো যদি বুজি পালা ভিডিওটো নিশ্চয় লাইক কৰিবা, শ্বেয়াৰ কৰিবা। ওকে, এণ্ড চেনেলটো সাবস্ক্ৰাইব কৰি দিবা।